নমস্কাৰ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি জানিবলৈ যত্ন কৰোঁ সাইমালটেনিয়াছলি ওয়াৰ্ডটো আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰোঁ বা আমি কি অৰ্থত বিভিন্ন বাক্যত সাইমালটেনিয়াছলি ওয়াৰ্ডটো ব্যৱহাৰ কৰিম এই সকলোখিনি কথা জানিবলৈ যাওঁতে আপোনালোকে প্ৰথম জানিব লাগিব সাইমালটেনিয়াছলি ওয়াৰ্ডটোৰ মিনিং সো সাইমালটেনিয়াছলি ওয়াৰ্ডটোৰ মিনিং হ'ল একেলগে বা লগে লগে বুজাবৰ বাবে আমি সাইমালটেনিয়াছলি ওয়াৰ্ডটো ব্যৱহাৰ কৰোঁ এতিয়া আমি বিভিন্ন বাক্যত কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আপুনি বিভিন্ন বাক্যত সাইমালটেনিয়াছলি ওয়াৰ্ডটো ব্যৱহাৰ কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত বাক্যটোৱে কোনো দুটা বা তাতোতকৈ অধিক এক্টিভিটি বা কাম একেলগে চলি থকা বুজাব লাগিব সো দুটা কাম একেলগে চলি আছিল বা চলি আছে বুলি বুজাবলৈ যাওঁতে আপুনি সাইমালটেনিয়াছলি ওয়াৰ্ডটো ব্যৱহাৰ কৰিব পাৰে সো তাৰ এক্সাম্পল হিচাপে মই এটা অসমীয়া বাক্য ক'ব পাৰোঁ যে হি গা ধোৱাৰ লগে লগে গান গাই আছিল হি গা ধোৱাৰ লগে লগে গান গাই আছিল মানে দুটা কাম একেলগে চলি আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি while ইউজ কৰিছিলো বা when ইউজ কৰিছিলো আজিৰ এই ভিডিঅ'টোত আমি শিকিম সাইমালটেনিয়াছলি ওয়াৰ্ডটো আমি এই বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিম সো আপোনালোকৰ বাবে দুই চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটা চালে আপোনালোকৰ বাবে সকলোখিনি কথা সহজ হৈ পৰিব সো ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে can you do what activities simultaneously Can you do what activities simultaneously? বাক্যটো কি কৈছে can you do তুমি কৰিব পাৰা নে বা আপুনি কৰিব পাৰে নে what activities দুয়োটা কাম simultaneously একেলগে আপুনি দুয়োটা কাম কৰিব পাৰে নে বুলি সুধিবলৈ যাওঁতে আমি বাক্যটো ক'লো can you do what activities simultaneously ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো চাওক Next sentence to কি কৈছে the students answered simultaneously the students answered simultaneously বাক্যটো কি কৈছে the students ছাত্ৰ ছাত্ৰীসকলে answered উত্তৰ দিছিল simultaneously ছাত্ৰ ছাত্ৰীসকলে একেলগে উত্তৰ দিছিল সো একেলগে বা লগে উত্তৰ দিছিল বুলি কওঁতে আমি simultaneously wordটো ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে next sentence চাওক next sentence কি কৈছে Windows allows a computer to execute multiple programs simultaneously বাক্যটো কি কৈছে চাওক Windows allows a computer to execute multiple programs simultaneously Windows এটা অপাৰেটিং সিস্টেম এই অপাৰেটিং সিস্টেমটো কি কৰে allows a computer এটা কম্পিউটাৰ allow কৰে to execute multiple programs বহুকেইটা প্ৰগ্ৰাম একেলগতে চলাবৰ বাবে সো একেলগে বহুকেইটা প্ৰগ্ৰাম চলাবৰ বাবে আমি একেলগে বা একে সময়তে লগে চলাবৰ বাবে আমি simultaneously wordটো বাক্যটোৰ শেষত ব্যৱহাৰ কৰিলো ঠিক তেনে ধৰণে নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে he was taking bath and also singing a song simultaneously he was taking bath and also singing a song simultaneously এই বাক্যটো কি কৈছে চাওক he was taking bath তেওঁ গা ধুই আছিল and also singing a song আৰু এটা গান গাই আছিল সো গা ধোৱাৰ লগে গান গাই আছিল ন বাক্যটো আমি যেতিয়া অসমীয়াত কম আমি কেনেদৰে কম হি গা ধোৱাৰ লগে গান গাই আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোৰ শেষত simultaneously wordটো ব্যৱহাৰ কৰিলো সো আমি কলো যে he was taking bath and also singing a song simultaneously তেওঁ গা ধোৱাৰ লগে এটা গান গাই আছিল এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে she cooks food and reads books simultaneously she cooks food তাই ভাত ৰান্ধে and reads book আৰু কিতাপ পঢ়ে simultaneously লগে সো এই বাক্যটো যেতিয়া অসমীয়া মিনিং দুলিয়াব আপোনাৰ কি হ'ব তাই ভাত বনোৱাৰ লগে কিতাপও পঢ়ে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লো she cooks food and reads books simultaneously আশা কৰো এই ভিডিঅটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি simultaneously wordটো কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি আপোনালোকৰ মনতো এনে ধৰণৰ ওয়াৰ্ড আছে যিখিনি ওয়াৰ্ডৰ ব্যৱহাৰৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তেতিয়াহলে এই ভিডিঅটোৰ কমেন্ট বক্সত কমেন্ট কৰি মোক ওয়াৰ্ডটোৰ বিষয়ে জনাওক মই আপোনালোকক ভিডিঅ'ৰ মাধ্যমেৰে সকলোখিনি কথা বুজাই দিবলৈ যত্ন কৰিম যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ সমূলি নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি ল'ব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'